we sail a little bit high. নমস্কাৰ বন্ধুসকল, গপজমিন আসামলৈ আপোনাৰ স্বাগতম। আজি আমি আপোনালোকৰ লগত কথা পাতিম ডিব্ৰুগড় ইউনিভাৰ্চিটিত মুকলি হোৱা পদবিলাকৰ বিষয়ে। ডিব্ৰুগড় ইউনিভাৰ্চিটিত মুকলি হোৱা পদবিলাক এনেকুৱা ধৰণৰ: নেম অফ পষ্ট এছিষ্টেণ্ট টিচাৰ ছায়েন্সৰ, নাম্বাৰ পষ্ট এটা, এডুকেশ্যন কলেকশ্যন কেণ্ডিডেটসকল গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব ছায়েন্স ষ্ট্ৰীমৰ পৰা, চেলাৰী এইবোৰটোৰ কাৰণে কেণ্ডিডেটসকলক 11,100 টকাকৈ প্ৰতিমাহে দৰমহা দিয়া হ'ব, এপ্লিকেশ্যন ফিজ এইবোৰটোৰ কাৰণে কেণ্ডিডেটসকলক 100 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব। কেণ্ডিডেটসকল যেতিয়া ৱাকিং ইণ্টাৰভিউ ভেনিউত এপিয়াৰ হ'ব তেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত 100 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব। এপ্লাই মেথডটো হৈছে ৱাকিং। হাউ টু এপ্লাই ডিব্ৰুগড় ইউনিভাৰ্চিটি ৰিক্ৰুইটমেণ্ট 2019। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল ইয়াৰ কাৰণে ৱাকিং ইণ্টাৰভিউ ভেনিউত এপিয়াৰ হ'ব লাগিব আৰু ৱাকিং ইণ্টাৰভিউটো দি অফিচ অফ দি ৰেজিষ্ট্ৰাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি 21 জানুৱাৰী 2019 দিনাখন ৰাতিপুৱা 11 বজাত অনুষ্ঠিত কৰা হ'ব। ইম্পৰ্টেণ্ট ৱেব লিংকছ ফৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি ৰিক্ৰুইটমেণ্ট 2019, এই লিংকেইটা মই মোৰ ৱেবছাইট www.gobjobinasam.in দি দিম। আপোনালোকে তাত ভিজিট কৰি এইকেইটা কালেক্ট কৰি ল'ব পাৰে, নাইবা এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা কালেক্ট কৰি ল'ব। অফিচিয়েল এডভাৰটাইজমেণ্টখন ডাউনলোড কৰিব খুজিলে ইয়াত ক্লিক কৰিব। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ কাৰণে। ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।